একেদিনতে তিনি জিলাত ভূমিস্খলনত প্ৰাণ হেৰুৱালে 20 জনকৈ লোকে কাছাৰ আৰু হাইলাকান্দিত 7 জনকৈ আৰু করিমগঞ্জত প্ৰাণ হেৰুৱালে 6 জন লোকে মঙ্গলবাৰে পুৱা হাইলাকান্দিৰ 2 স্থানত ভূমিস্খলনত মৃত্যু 7 গৰাকী ব্যক্তিৰ ইয়াৰ ভিতৰত আছে একেটা পৰিয়ালৰ 5 জন সদস্য মৃত লোকসকলৰ ভিতৰত আছে 4টা শিশু হাইলাকান্দি জিলাৰ ভটৰ বজাৰ আৰু মোহনপুৰত সংঘটিত হৈছে এই ঘটনা এই ভূমিস্খলনত আহত হৈছে আন 5 জন ব্যক্তি মৃত লোকসকল হৈছে ভটৰ বজাৰৰ কুটুম মিয়া লস্কৰ জুলফা বেগম নাজিৰ বেগম হাজিৰা বেগম ফুতুলি বেগম মতিউৰ ৰহমান লস্কৰ আৰু মোহনপুৰৰ চান্দ মণিমাল আহত লোকসকলক ইতিমধ্যে শিলচৰত উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে ইমান মৰ্মাহিত ঘটনা মোৰ সমষ্টিত এইটো মনপুৰ আৰে বটৰ বজাৰ হয় এইটো জেগাত 3টা ফেমিলিৰ অলৰেডি 7 জন মানুহ মৰিলে আৰু 9 জন হস্পিটেলত আছে আছো এতিয়া হস্পিটেলত 9 জন আছে 7 জন মৰিছে আমি আমাৰ চিফ মিনিষ্টাৰ মহোদয়ৰ তাতে অনুৰোধ কৰিছোঁ মোৰ সমষ্টিৰ এই দুখীয়া মানুহৰ ব্যৱস্থা লোৱাৰ কাৰণে এতিয়া আমি হাইলাকান্দিত পষ্টমৰ্টম কৰাৰ কাৰণে যাম আৰু গোটা আৰু জেগা আছে আমাৰ মোহনপুৰ চণ্ডীপুৰ চণ্ডীপুৰ বাগানৰ তাতে আছে এটা জেগাত 12টা ঘৰ শ্লিপ হৈছে শ্লিপৰ ভিতৰত সোমাইছে এইটো জেগাতো আমি যাম দছ পৰিছে এতিয়া বহুত সংকটজনক অৱস্থা তাই মই টিপিছাৰ ওচৰত মই আমি ক্ষতিপূৰণ বিচাৰিছোঁ কমচে কম যিবিলাক মানুহে শ্লিপৰ ভিতৰত সোমাই মৰিছে 10 লাখ 10 লাখ টকা হেল্প কৰিব লাগে এইটো প্ৰত্যেক মানুহ এক ফেমিলিৰ 5 জন আছিল আৰু বাকী 2টা ফেমিলিৰ 2জন আছে আৰু 5জন 3টা ফেমিলিৰ অলৰেডি 9জন হস্পিটেলত আছে এতিয়া ইনজুৰ্ড আছে একদম মৰণৰ লগত চলাই কৰিছে এনেকুৱা অৱস্থা ঠিক আছে